কুৰাণখনকে মই সন্ত্ৰাসবাদী হাতপুথি বুলি কৈছো, যি কুৰাণ পঢ়িছে তেওঁ সন্ত্ৰাসবাদী। পাকিস্তানকো যাম মই কোনোবা এখন পাকিস্তান য'ত টুকুৰা পৰিলে, বাংলাদেশলৈকো যাম আৰু যাম আৰু এনেকেই যাম, কাৰণ হিন্দু সত্তা প্ৰতিষ্ঠা কৰিম। আজি যেতিয়া জেহাদীবোৰ ধৰিছে, সিহঁতক যেন ৰাজ আতিথ্য দিবলৈ চেষ্টা কৰা হৈছে। যদি অসমত অসমীয়া ল'ৰাক যদি অসম আৰক্ষীয়ে ভাৰতীয় কেনে এইধৰণে মাৰি পেলাব পাৰিছিল, ইমান ধৰণে অত্যাচাৰ কৰিব পাৰিছিল, তেতিয়াহ'লে বিদেশী চিন্তাৰ ধাৰক কেইটাক, সন্ত্ৰাসবাদী কেইটাক, উগ্ৰবাদী কেইটাক, নষ্ট চৰিত্ৰৰ ধৰ্ষণকাৰী আততায়ী কেইটাক কিয় পৰা? আজি ডিজিপিয়ে কিয় কয় কোৰাণ পঢ়ি, বোলে কোৰাণখনেই বনাই দিলে এহেঁতক এইধৰণৰ, আকৌ ডিজিপিয়ে কোৰাণ পঢ়িব যাব, কোৰাণ পঢ়িবলৈ ক'ব? আন্দোলনকাৰীবোৰ চব বেপাৰী, অমুজন কুমাৰ ভট্টাচাৰ্যই হওক, তাহানিৰে পৰা, তাৰপিছত আপুনি এ জি পিৰ নেতা কেইজনৰ কথাই নাম ল'লো, কিয় লুৰিণজ্যোতি গগৈ নাম ল'লো, অখিল গগৈ বুলিয়ে কওক, শৃংখল চলিয়া হয়তো একো একো নথকা, ইহঁতকতো যিকোনো দামত কিনি ল'ব পাৰি, ইহঁততো একোৱে নাই, ইহঁতক যিকোনো দামত কিনিব পাৰি। মানে ৰাণী নৰ যে মুছলমান, তেওঁ নিজে এতিয়াহে বিয়া হৈছে, নৰহলে বিয়া হৈছে, হিন্দু হৈছে, এইবোৰ চব বখালি পেলাম। ধনুষ পেগু যে মন্দিৰৰ নাম শুনিলে গাৰ খজুতি উঠে বুলি কৈছে, ঘাঁহ সৃষ্টি কৰি দিম, গা জীৱনত নুশুকোৱা ঘাঁহ, নমৰালৈকে নুশুকাব সেই ঘাঁহ, তেনেকুৱা সৃষ্টি কৰিম যদি তাৰ পৰা গণশ্ৰী শ্ৰী শ্ৰী পঞ্চমুখী গণেশ মন্দিৰ উঠিব লগা হয়। তেওঁলোকে চাগে এতিয়া আল্লাহৰ নামতকৈ মোৰ নাম চাগে বেছিকৈ লয়, খাওঁতেও চাগে মোৰ নামেই ভাবে, উঠোঁতেও চাগে মোৰ নামেই ভাবে, মোৰতো এনেকুৱা লাগে কোনোবা দিনা তেওঁলোকে যিটো তেওঁলোকৰ বেজী চাৰ চৰাই চাৰে, কেতিয়াবা ক'ব নহয় জন্নতত গৈ পেলাই 72 গৰাকী গুৰক লগ পাব, লগ পাবলৈ আমাৰ ইচ্ছা নাই, জন্নতত গৈ এবাৰ 70 ৰঞ্জন বিৰাক লগ পাবলৈ খুব হেঁপাহ আছে, সেইকাৰণে চাগে মোক তেওঁলোকে ইছলামৰ মাজলৈ মাতিছে নেকি? য'ত আমাৰ সাজপাৰ নাথাকে, য'ত আমাৰ খাদ্যভ্যাস নাথাকে, য'ত মহাপুৰুষ শংকৰদেৱ গুৰুজনাৰ নীতি নিয়ম নাথাকে, য'ত গৌ হত্যা কৰে, য'ত গৌ হত্যা মহাপাপ বুলি কৈছে, য'ত গৌ ভক্ষণ কৰে গৌ ভক্ষণকাৰী থাকে, সেইবোৰতো আৰু বিদেশী চিন্তা, বিদেশী ধাৰক, গতিকে সেয়া আপুনি বাংলাদেশ বুলি কয়, পাকিস্তান বুলি কয়, আৰব বুলি কয়, আৰু কিবা বুলি কয়, যি বুলিয়ে কয় তাকেই হয়। মুছলমান য'ত আছে আৰবী বিদেশী চিন্তা আছে, মুছলমান য'ত আছে জেহাদ তাত আছে, মুছলমান মানে জেহাদ, মুছলমান মানে ড্ৰাগছ মুখন, মুছলমান মানে সন্ত্ৰাসবাদী, মুছলমান মানে দৰ্শন পে, কোৰাণ পঢ়িলে সন্ত্ৰাসবাদী নহয় কৈ থাকিব নালাগে, নিজৰ অজ্ঞানতাৰ পৰিচয় অসমৰ ডিজিপিও দিয়াটো উচিত নহয়, তেওঁ জানক, তেওঁ বুজক কোৰাণখন পঢ়ক, কোৰাণ নপঢ়াকৈ কৈ আছে, কি কোৰাণ পঢ়া হ'লে বোলে সন্ত্ৰাসবাদী নহ'লহেঁতেন, জিহাদী নহ'লহেঁতেন। মইতো ক'ম আপুনি ডিজিপি IPS অফিচাৰ হৈ পেলাই কোৰাণৰ বিষয়ে নাজানে, নজনাকৈ বক্তব্য কৰিছে, ক'ৰবাত আপুনিও স্পনচৰ নেকি কোৰাণ পঢ়িব কৈছে যে, মানে আপুনিও কথাটো কৈ পেলাই আকৌ কোৰাণ পঢ়ি জেহাদী হ'বলৈ উচতাইছে নেকি? কোৰাণ পঢ়া মানে জেহাদী হ'বই পকা, গতিকে এইবোৰতো জেহাদী, জেহাদী আপুনি পাকিস্তান বাংলাদেশ ক'ত নাই, আফগানিস্তান ক'ত নাই, গতিকে এইখনতো আমাৰ দুৰ্ভাগ্য যে আমাৰ মাজতে সোমাই আছে কোৰাণ, আৰু সিহঁতৰ ভয়ত আমি পলাইছোঁ কাপোৰ ওপৰৰ নিচিনাকৈ, মইতো সিহঁতৰ গৈ ঘূৰি আহিলোঁ, বঙাল মৰাণ নামি চাহো খালোঁ, তামোলো খালোঁ, কিডাল কৰিলোঁ, খুব কৈ থাকে আমাৰ ফালে আহি পিছত, আমাৰ ফালে আহি পিছত চাম বৰপেটাত গ'লোঁ, বৰপেটাৰ গৈ খোজকাঢ়ি থাকিলোঁ, মাছ নিশা 12টা বজাত খোজকাঢ়ি বেকী নদীৰ পাৰলৈ গ'লোঁ, বেকী নদীৰ চাৰিওফালে য'ত বনবম হৈছে তাত গৰু মাংস বিক্ৰী কৰে সিহঁতৰ ধাবাবোৰে, মই সেইফালেদি খোজকাঢ়ি গৈছিলোঁ, সিহঁতক কৈ আহিছোঁ, লাহে লাহে সকলো কৰিলোঁ, য'ত গৈছোঁ খোজকাঢ়িছোঁ, আজি দুৰ্গাপুৰত মুকলিকৈ খোজকাঢ়িছোঁ, লখিমপুৰ আহিছোঁ মুকলিকৈ খোজ পাইছোঁ, বঙালমৰাত আহিছোঁ মুকলিকৈ বহিছোঁ, চাহ খাইছোঁ গৈছোঁ, তহঁতে একোডাল কৰিব নোৱাৰ বুলি কৈছোঁ। পাকিস্তানতো যাম মই কোনোবা দিনা, এখন পাকিস্তানত য'ত টুকুৰা পৰিলে, বাংলাদেশলৈকো যাম আৰু যাম আৰু এনেকেই যাম, কাৰণ হিন্দু সত্তা প্ৰতিষ্ঠা কৰিম, কেৱল অসমতেই নহয়। বৰ আচৰিত, বৰ আচৰিত, আমি সেই সময়ত দেখিছোঁ, আজি মই নিজে ভুক্তভোগী, মোৰ পৰিয়ালত আলফা আছিলে আৰু মোৰ পৰিয়ালৰ সেই আলফা স্বাধীনতা ফুকন কবিৰঞ্জন শইকীয়া আপোনালোকসকলে সেই সময়ত সংগ্ৰামৰ লগত জড়িত, তেওঁলোকে জানিব কবিৰঞ্জন শইকীয়া 6টা 6টা গুলি মাৰিছিলে, তাকো 0 পইণ্টৰ পৰা, একে দেখা পোৱা, আপোনাৰ মোৰ যিমান ডিষ্টেঞ্চ সিমানো ডিষ্টেঞ্চ নাছিলে, 6টা গুলি মাৰিছে ধৰি পেলাই, বান্ধি লৈ পেলাই, আৰু তাৰ বিভিন্ন সময়ত দেখিছোঁ কিবা বন্দুকবোৰৰ আগতে CRPFৰ আৰ্মিবোৰৰ কিবা এখন চুৰি কটাই থাকে, সেইখনেদি খুচি খুচি দিছিলে মানুহবোৰক, কিমানবোৰ মাৰিছে, আলফা বুলি হওক, আলফা লিংলেন বুলি হওক, এতিয়া কি ধৰণে অত্যাচাৰ কৰিছিল জানে? কিন্তু আজি যেতিয়া জেহাদীবোৰ ধৰিছে, সিহঁতক যেন ৰাজ আতিথ্য দিবলৈ চেষ্টা কৰা হৈছে, তেওঁলোকক যেন ধৰি পিনি পেলাই যেন জেলত ৰাখিব, দুমাহ ৰাখিব, খোৱাব, পিন্ধাব, যেন আৰু কিবা স্পেচিয়েল প্ৰশিক্ষণ দি পেলাই আকৌ উলিয়াই পঠিয়াব, মোক তেনেকুৱাহে লাগে। যদি অসমত অসমীয়া ল'ৰাক যদি অসম আৰক্ষীয়ে ভাৰতীয় কেনে এইধৰণে মাৰি পেলাব পাৰিছিল, ইমান ধৰণে অত্যাচাৰ কৰিব পাৰিছিল, তেতিয়াহ'লে বিদেশী চিন্তাৰ ধাৰক কেইটাক, সন্ত্ৰাসবাদী কেইটাক, উগ্ৰবাদী কেইটাক, নষ্ট চৰিত্ৰৰ ধৰ্ষণকাৰী আততায়ী কেইটাক কিয় পৰা, সিহঁতক জেলত কিয় ভৰাব লাগে? এই জেলখন বেছি অপবিত্ৰ হ'ব এইকেইটা সোমাই যোৱাৰ লগে লগে, ইহঁতেতো আৰু অত্যাচাৰ কৰি মাৰি পেলাব লাগিছিল। আজি সেইসকল আৰক্ষীৰ বিষয়ে বন্ধু কিয় নচলে? আজি তেওঁলোক, আজি ডিজিপিয়ে কিয় কয় কোৰাণ পঢ়িব, বোলে কোৰাণখনেই বনাই দিলে এহেঁতক এইধৰণৰ, আকৌ ডিজিপিয়ে কোৰাণ পঢ়িব যাব, কোৰাণ পঢ়িবলৈ ক'ব, প্ৰকৃত মুছলমানে এইটো নকৰে বুলি, এই স্বাভাৱিক নাৰে নেকি প্ৰকৃত মুছলমানে? 15-16 অক্টোবৰত আমি গুৰুজনা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জন্মজয়ন্তী পাতিম, তাৰ পাৰ্মিশ্যনৰ কাৰণে যাওঁতে উত্তৰ প্ৰদেশ চৰকাৰে বাধ্য কৰিছে হিন্দীত লিখিবলৈ, হিন্দীত লিখক, ইংৰাজীত লিখিলে নহ'ব,
আমি আপোনালোকক সহযোগ কৰিব নোৱাৰিম। আৰু ইয়াত কি কৰিছে, এখন নিজকে অসমৰ হিমন্ত বিশ্বকৰ্মা যোগী আদিত্যনাথ বুলি কয়। তো এইবোৰ হৈছে তেওঁলোকে সব বেপাৰ চলিছে, আপুনি আন্দোলনৰ নামত বেপাৰ, আপোনাৰ এই সোৱণশিৰি বিজ্ঞানৰ নামত বেপাৰ, পকেট গ'ল মনে মনে থাকিলে, এই কিবা কিবি অখিলভাৱে দুটামান খুব ফাইল লৈ চিঞৰিছিল, লোহিয়া কামুক আম কামুক এইবোৰ লৈ বেপাৰ, প্ৰত্যেকটো আন্দোলনৰ বেপাৰ না। ইয়াততো আন্দোলনকাৰীবোৰ সব বেপাৰীয়ে, সেইকাৰণে আমি কৈছোঁ ৰাজপথ ওলাই আন্দোলন নকৰোঁ, যেতিয়া ৰাজপথ ওলাই আন্দোলন কৰিম এনে বেলেগ কাকো ৰাজপথত থাকিবলৈ দিব। গতিকে এইবোৰ আন্দোলন আমি যিটো সপ্তাহলৈ কৰিছোঁ, ইয়াতে বেপাৰ কৰিছে, মোনা ঘূৰাইছে, বাহিৰৰ এটা ভিতৰত এটা, সেইকাৰণে কাউ প্ৰটেকশ্যন বিলখন আনি ব্ৰিফ ট্ৰেডিং বিল কৰি পেলালে, গৰু হত্যাৰ বিৰোধ কৰাৰ সলনি গৰু হত্যাৰ পাৰ্মিশ্যন দিবলৈ, এই গোটেইবোৰ সব নিজৰ নিজৰ পকেটৰ কাৰণে কৰিছে। কৈছোঁ নহয় ইয়াতকৈ আৰু বেয়াকৈ কি ক'ব পাৰি, নিজৰ মাতৃক বেলেগ এটা কোঠাত বেলেগৰ লগত খুৱাই দি পেলাই নিজে আন এটা কোঠাত গৈ চাই আছে, চিকিউৰিটি নিপাই তাৰপৰা মদে মাংস খাইছে, ফূৰ্তি কৰিছে, তাৰ পৰা আকৌ বেলেগৰ লগত অংক কৰিছে, আকৌ কাৰ লগত দাৰ্দন কৰিছে, কাৰ লগত মাংস খুৱাই দিব পাৰি, সেয়াহে অংক চলিছে। সেয়া জাতীয়তাবাদৰ চৰিত্ৰ, এই মাতৃগৰাকী অসমী, আৰু এই জাতীয়তাবাদী প্ৰত্যেকটো সংগঠনে, প্ৰত্যেকজন জাতীয়তাবাদী নেতাই সেই কামেই কৰিছে, যি কামৰ কথা মই ইতিমধ্যে কৈছোঁ। সেয়া আপুনি নামেই লৈ লওক, সমুজন কুমাৰ ভট্টাচাৰ্যই হওক, তাহানিৰে পৰা, তাৰপিছত আপুনি এ জি পিৰ নেতাকেইজনৰ কথাই নাম নলওক, কিয় লুৰিণজ্যোতি গগৈ নাম নলওক, অখিল গগৈ বুলিয়ে কওক, শৃংখল চলি অহাটো একো একো নথকা, ইহঁতকতো যিকোনো দামত কিনি ল'ব পাৰে, ইহঁততো একোৱে নাই, ইহঁতক যিকোনো দামত কিনিব পাৰে, তেনেকৈ আজি এইবোৰ একো নথকা। আৰু মই কৈছোঁ জাতি জনগোষ্ঠীৰ নামত বিভিন্ন সংগঠন কি পালে, অট'নমাছ কাউন্সিল কি হ'ব, তাৰ ভেলু কি আছে, কেইটামান পেন পৰিলে, আজি যেনেকৈ কৈছোঁ গোগামুখলৈ গৈছোঁ মন্দিৰ হ'ব নিদিয়ে, ৰণুজ পিগিয়ে কৈছে বোলে মন্দিৰৰ নাম শুনিলে শব্দ শুনিলে বোলে গা খজুৱতি উঠে, সেইকাৰণে হ'ব নিদিয়ে, আকৌ তাৰ ৰাণী নৰহৰ কিবা এন জি অ' এটাত কৰি কৰিছে মাটি আবন্তন দিয়াৰ কথা কৈছে, স্থানীয় ৰাইজে কৈছে ৰাণী নৰহ বোলে বিজেপিত জইন কৰিব, সেইকাৰণে বোলে ৰাণী নৰহে পইচা দিছে বোলে বিজেপি চলাবলৈ, স্থানীয় লোকে কোৱা কথা, সেইকাৰণে ৰণুজ পিগিয়ে বোলে তেনেকৈ কৈছে, সেইকাৰণে মাটি ৰাণী নৰহকে দিব লাগিব, আচ্ছা বিজেপিলে আহিব ৰাণী নৰহ, আহে নাহে নাজানো, স্থানীয় লোকে কৈছে, সেইকাৰণে ৰাণী নৰহক মাতি দিব লাগিব, সেইকাৰণে গণেশ মন্দিৰ তাৰপৰা উঠাই দিব, কিয় আমি কৈছোঁ তাত গণেশ মন্দিৰ আছে, গণেশ মন্দিৰেই হ'ব, গণেশ মন্দিৰেই হ'ব, নহ'লে ৰাণী নৰহ যে মুছলমান, তেওঁ নিজে এতিয়াহে বিয়া হৈছে, নৰহলৈ বিয়া হৈছে, মন্দিৰ হৈছে, এইবোৰ চব বখালি পেলাম, আমি সোধাই নেৰো, ৰণুজ পেগে যে মন্দিৰৰ নাম শুনিলে গাত খলতি উঠে বুলি কৈছে, ঘাঁহ সৃষ্টি কৰি দিম, গাত জীৱনত নুপুকোৱা ঘাঁহ, নমৰালৈকে নুপুকাব সেই ঘাঁহ, তেনেকুৱা সৃষ্টি কৰিম যদি তাৰ পৰা গণশ্ৰী শ্ৰী শ্ৰী পঞ্চমুখী গণেশ মন্দিৰ উঠিব লগা হয়, আজি গৈছোঁ আকৌ যাম, যিদিনা গণেশ মন্দিৰ উদ্বোধন কৰিবলৈ যাম, আকৌ আবেদন কৰিবলৈ নাযাওঁ, তাতে ডি চিৰ লগত ফোনত কথা হৈছে, এছ ডি চি অফিচত আমি গৈ লগ পাই আহিছোঁ, গতিকে মোৰ নাম লৈ যদি কাৰোবাৰ চেহেৰাটো অসমৰ ৰাইজৰ আগত দাঙি ধৰিব পাৰিছে কোনোবাই, মইতো বেয়া পাবলগীয়া নাই, মইতো ভালেই পাওঁ, আৰু তেওঁলোকে যেতিয়া বিচাৰিছে মোক দেখোন বিভিন্ন সময়ত তিৰস্কাৰো কৰি থাকে, আৰু মোক তিৰস্কাৰ কৰা মানুহটো মোক অপমান কৰা মানুহটো আকৌ তেওঁলোকে মুছলমান সমাজলৈ কিয় মাতে, হয় তেনেকুৱা নহয়, গতিকে তেওঁলোকৰ সমস্যা এইটো হৈছিল যে সত্যৰঞ্জন বৰা সত্যৰঞ্জন বৰাই, গতিকে সত্যৰঞ্জন বৰাই একো নকৰি সত্যৰঞ্জন বৰাই কি কৰিব পাৰিব নোৱাৰিব, কিন্তু মই ভাল পাইছোঁ এইটো কাৰণে মোৰ নামত মানে মুছলমান সমাজত দিন ৰাতি মানে দিনো ৰাতি হয় ৰাতিও দিন হয়, তেওঁলোকে চাগে এতিয়া আল্লাহৰ নামতকৈ মোৰ নাম চাগে বেছিকৈ লয়, খাওঁতেও চাগে মোৰ নামেই ভাবে, উঠোঁতেও চাগে মোৰ নামেই ভাবে, মোৰতো এনেকুৱা লাগে কোনোবা দিনা তেওঁলোকে যিটো তেওঁলোকৰ বেজী চাৰ চৰাই চাৰে কেতিয়াবা ক'ব নহয় জন্মতত গৈ পেলাই 72 গৰাকী হুৰক লগ পাব লগ পাবলৈ আমাৰ ইচ্ছা নাই, জন্মতত গৈ এবাৰ সত্যৰঞ্জন বৰাক লগ পাবলৈ খুব হেঁপাহ আছে, সেইকাৰণে চাগে মোক তেওঁলোকে ইছলামৰ মাজলৈ মাতিছে নেকি, কাৰণ হুৰতকৈ বোধহয় মোক তেওঁলোকে লগ পাবলৈ বেছি হেঁপাহ কৰে নেকি মুছলমান সমাজে, তেওঁলোকে মিনি বুলি আপোনালোকে কয় মইতো সেই চাগে এখন পাকিস্তান বুলিয়ে ভাবোঁ, বাংলাদেশ বুলিয়েই ভাবোঁ, মানে মুছলমান য'তেই আছে সংখ্যাগরিষ্ঠভাবে তাতে এখন বাংলাদেশে কৰি পেলাই পাকিস্তানে কৰি পেলাই, বেলেগ নাথাকে, য'ত আমাৰ সভ্যতা সংস্কৃতি নাথাকে, য'ত আমাৰ সাজপাৰ নাথাকে, য'ত আমাৰ খাদ্যভ্যাস নাথাকে, য'ত মহাপুৰুষ শংকৰদেৱ গুৰুজনাৰ নীতি নিয়ম নাথাকে, য'ত গৌ হত্যা কৰে, য'ত গৌ হত্যা মহাপাপ বুলি কৈছে, য'ত গৌ ভক্ষণ কৰে গৌ ভক্ষণকাৰী থাকে, সেইবোৰতো আৰু বিদেশী চিন্তা বিদেশী ধাৰক, গতিকে সেয়া আপুনি বাংলাদেশ বুলি কয়, পাকিস্তান বুলি কয়, আৰব বুলি কয়, আৰু কিবা বুলি কয়, যি বুলিয়ে কয় তাকে হয়, মইতো তেতিয়াই কৈছোঁ তেতিয়াও কৈছোঁ, আজি আহিছোঁ আদি আলিঙ্গিন সত্ৰ এই ধৰণৰ অৱস্থাটো হৈছে, আদি আলিঙ্গিন সত্ৰৰ লগত কমলাবাৰী সত্ৰৰ যি ব্যৱস্থা আছে, কমলাবাৰী সত্ৰৰ যি মুক্তিয়াৰ আছিলে সৰু ভকত বুলি কয় তেওঁক মাৰি কাটি শেষ কৰিলে, সেই কথা কোনেও প্ৰতিবাদ নকৰিলে, আজি তাৰপিছতো সেই আদি আলিঙ্গিন সত্ৰ বঙালমৰাৰ গৰু বেপাৰ যিটো অবৈধ বেপাৰ কোনেনো নাজানে, বঙালমৰাৰ মুছলমান য'ত আছে গৰু বেপাৰ তাত আছে, মুছলমান য'ত আছে ড্ৰাগছ তাত আছে, মুছলমান য'ত আছে প্ৰষ্টিটিউশ্যন তাত আছে, মুছলমান য'ত আছে সমাজৰ আটাইতকৈ বেয়া কামবোৰ তাতে আছে, মুছলমান য'ত আছে আৰবী বিদেশী চিন্তা আছে, মুছলমান য'ত আছে জেহাদ তাত আছে, মুছলমান মানে জেহাদ, মুছলমান মানে ড্ৰাগছ মুখন, মুছলমান মানে সন্ত্ৰাসবাদী, মুছলমান মানে দৰ্শন পায়, মইতো তেনেকেই বিশ্বাস কৰোঁ, কাৰণ কোৰাণখনকে মই সন্ত্ৰাসবাদী হাত পুথি বুলি কৈছোঁ, যি কোৰাণ পঢ়িছে তেওঁৱে সন্ত্ৰাসবাদী,
সেইকাৰণে মই আপোনালোকৰ মাধ্যমেৰে কৈছোঁ, অসমৰ ডিজিপি মহোদয়, অকল কোৰাণখন পঢ়ক, নপঢ়াকৈ কোৰাণখন বোলে কোৰাণ পঢ়িলে সঞ্চাৰবাদী নহয় কৈ থাকিব নালাগে।